এটা গাহৰি মাংস গাহৰি মাংস এটো কি হ'ব এটো ফ্রাই ফ্রাই হ'ব জুল হ'ব গ্রেভি গ্রেভি হ'ব আৰু ইয়াত ইয়াত আছে আৰু এখনি গাহৰি বইল কৰি দিয়া এখনি বইল কৰি থৈ দিয়া আছে গাহৰি বইল কৰি থৈ দিয়া আছে এখনি খৰি দিয়া আৰু ইয়া সুঙা চাউল ইয়া সুঙা চাউল পুৰি আছে সুঙা চাউল আৰু এখন দোকান বনাই আছে এতিয়া আচ্ছা এখন হ'ব ইয়াত কি কি হ'ব থলুৱা যিখিনি আইটেম থলুৱা আইটেম মানে আলুগুটি পিটিকা ৰ'ব তাৰপৰা এইটো কি হয় পুৰণি লোহাৰ পেৰা পুৰণি লোহাৰ পেৰা আগে দাঙি চা কোনডালে তাত এইডাল নোৱাই দাঙিব বৰ গধুৰ সেইটো কিমান কেজি মান আছে বাৰু এইটো এখনে কি কৰে নো ভাত ঢকা আগৰ ভাত ঢকা ৰূপৰ বন্ধকাৰ কা কাপোৰ এইখন এইখন পিন্ধাই পিন্ধিছিলে নে কি এইখন ন লিখা আছে দেখিছোঁ মানে কি কৰে আকৌ পিন্ধা পহুটাং পহুটাং মানে এইখন এইখন কি কৰে হেৰি কৰিছিলে আগতে সেই ৰজা দিনৰ মানে পিন্ধাই লৈছিলে তেনেকৈ সেইযোৰ এয়া হেৰি পিন্ধুৱাই মেখেলা এইখিনি আহিব মেখেলা হেতা কাঠৰ ন চব কাঠৰ এইটো এইটো হেৰিয় কলচি এইটো দলৈ জাকি কাঁহী পদুমফুলীয়া বতা পদুমফুলীয়া বতা আহিলা হাতীখজীয়া বাতি দুটা দুটা টেপ মাৰিব লাগিছিল এনেকৈ উৰি গৈছে ইয়াত এটা মাৰি দিয়া ৰখি থাকিলে তেতিয়া হেংদাং এইখন হেংদাং দুটা দুটা মাৰি দিয়ক চাবুক এইডাল চাবুক এইডাল চাবুক আগৰ দিনৰ এইডালে জয়মতীক দি এইডাল হয় কিন্তু জয়মতীক দিয়াডাল নহয় চাগে সেইডালৰ লগৰ হয় সেইডালৰ লগৰ এডাল অঁ মানে অঁ এনেক অঁ এইবোৰ এইবোৰ পুঠি ন কি এইবোৰ চাচি চাচি পুঠি অঁ নহতকৈ নোৱাৰি পঢ়িব এয়া থকা ন এই থকা মাইহাং বান কাহি ঠগা এইটো হৰিণা হেৰি নেকি খৰপহু এইটো যিমান গধুৰ এয়া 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 দোলা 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 বান বাতি বহুত বস্তু দেখা নাই দেই সঁচাকে সঁচাকে যা মৌচুম যা যা মৌচুম যা এইবোৰ নকবি যা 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 ভৰিত মাৰি গ'ল কামুৰি ল কামুৰি ল যা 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 পালেগে অকমান আছে যা যা পেটটো বিচাৰ নিচিনা কৈ এনেকুৱা নহয় এনেকুৱা নকয় চা পেটটো এনেকুৱা বিচাৰ নিচিনা কয় ইয়াৰ
যা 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 ও পাইবি পাইবি লগা জুর লগা জুর লগা জুর লগা পাইবি হ্যাঁ পাইবি জিয়াই ল লাগিলে জিয়াই ল তার রই জিয়াই ল সবে তেল তো মুচি দিবি তারপর উঠিম ইমান অন্যায় নকিবিচোন কেলা সৰু ল দিলে বেয়া নালাগে যা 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 ঐ পাইবি আল পেটটো বিচাৰ নিচিনা কয় রসিডাল জোর ন রসিডাল পচা জোর নাই কারণ ঠিক আছে ধরব কাপড় লেগে ধরো এই গাঁঠিটিলকে আছে গাঁঠিটিলকে ধরো গাঁঠি ধরো পিছন ধরব এই গাঁঠি এটা মারিল ৰ